পোছাক ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনালোঁ আজি আপোনালোকক দেখুৱাবলৈ লৈছোঁ আমি ৰেডি টু ৱেৰ মশ্চৰাইজৰ কাপোৰ ল'ব পাৰিব মাত্ৰ টু থাউজেণ্ড ফিফটি ৰুপিজত দুহেজাৰ পঞ্চাছ টকাত ল'ব পাৰিব এইখন চাদৰ হৈ চাব পাৰে চাদৰখন চাব পাৰে গোটেই চাদৰখনতে আপোনাৰ কাম কৰা হৈছে সৰু সৰু বুটাৰে আৰু আঁচলটোত কলকী ডিজাইন কৰা হৈছে আৰু ডাঙৰকৈ হেভিকে আঁচলটো দিয়া হৈছে কমপ্লিট ৰেডি টু ৱেৰ আছে চাব পাৰে চাদৰখনৰ চাইড পাৰি লগোৱা হৈছে দহি কৰা হৈছে আৰু লগতে থাকিব মেখেলাখন এইখন আহিব মেখেলা মেখেলাখনো আপোনাৰ চিলোৱা হৈছে গোটেই মেখেলাখন ৰেডি কৰা হৈছে এইখন থাকিব মেখেলা আৰু ইয়াৰ লগতে থাকিব আপোনাৰ ব্লাউজৰ পিচটো এইটো ব্লাউজৰ পিছ হয় ব্লাউজৰ পিছৰ হাতত এটা পাৰি থাকিব এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে টু থাউজেণ্ড ফিফটি ৰুপিজত দুহেজাৰ পঞ্চাছ টকাত এই কাপোৰযোৰ ল'ব পাৰিব এইযোৰ এযোৰ চাব পাৰে বেছ ধুনীয়া হয় কালাৰটো ডাৰ্ক ব্লু কালাৰত আছে আপোনাৰ আৰু স্কাই ব্লু কালাৰে কাম কৰা হৈছে বেছ ব্ৰাইট হৈ কালাৰটো চাব পাৰে চাদৰৰ আগটোত দহি কৰা হৈছে চাদৰৰ ছাইড পাৰিখিনিও লগোৱা হৈছে গোটেই চাদৰখনতে সৰু সৰুকৈ বুটা দিয়া হৈছে আৰু লগতে থাকিব আপোনাৰ মেখেলাখন এইখন আহিব মেখেলা মেখেলাটো ঠিক তেনেদৰেই কাম কৰা হৈছে আৰু মেখেলাৰ তলত আপোনাৰ ফলচ লগোৱা হৈছে এইটো আহিব মেখেলাৰ তলত ফলচ আৰু ইয়াৰ লগতে থাকিব আপোনাৰ ব্লাউজৰ পিচটো ব্লাউজৰ পিছৰ হাতত এটা পাৰি থাকিব আৰু গোটেই চা ব্লাউজৰ পিচটোত বুটা দিয়া হৈছে এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে টু থাউজেণ্ড ফিফটি ৰুপিজত দুহেজাৰ পঞ্চাছ টকাত এই কাপোৰযোৰ ল'ব পাৰিব এযোৰ এযোৰ চাব পাৰে এইযোৰ লেভেণ্ডাৰ কালাৰত আছে বৰ ধুনীয়া কাপোৰযোৰ চাব পাৰে হোৱাইট সূতাৰে কাম কৰা হৈছে প্ৰতিযোৰ কাপোৰে ৰেডি কৰা হৈছে চাইটপাৰি দহি সকলোবোৰ লগোৱা হৈছে আৰু যদিহে আপোনালোকে আমাৰ ভিডিঅ'টো চাই ভাল পাই আছে ত' লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কাৰণ ছাবস্ক্ৰাইব কৰিলেহে আপোনালোকে আমাৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ পোনপটীয়াকৈ পাব আৰু ভিডিঅ'টো আপলোড হোৱাৰ লগে লগে চাব পাৰিব এইখন মেখেলা বেছ আহল বহল হৈ কাপোৰবোৰ পিন্ধিবলৈ সুবিধা পাব মেখেলাৰ তলত এটা ফলচ লগোৱা হৈছে কমপ্লিট ৰেডি কৰা হৈছে কাপোৰ কেইযোৰ আৰু এইটো থাকিব ব্লাউজৰ পিছ ব্লাউজৰ পিছৰ গোটেই গাতে বুটা থাকিব আৰু হাতৰ বাবে এটা পাৰি থাকিব এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে টু থাউজেণ্ড ফিফটি ৰুপিজত দুহেজাৰ পঞ্চাছ টকাত এই কাপোৰযোৰ ল'ব পাৰিব এযোৰ এযোৰ চাব পাৰে এযোৰো বহুত ধুনীয়া কাপোৰযোৰ আৰু গুৱাহাটীত আপোনালোকক আমাৰ এড্ৰেছটো জনাই দিছোঁ গুৱাহাটীত আমাৰ এড্ৰেছটো হৈছে পোছাক গুৱাহাটী ক্লাব আমবাৰী বুঢ়া মজিদ কমপ্লেক্স অপ'জিট উইণ্ট্ৰভ হস্পিটেল আৰু জাগৰণ এ জি পি অফিচৰ প্ৰায় ওচৰতে হয় আহিব পাৰে আপোনালোকে আমাৰ কালেকশ্যনবোৰ চাব পাৰে বহুত ধুনীয়া ধুনীয়া কালেকশ্যন কাৰণ আৰু অতি কম প্ৰাইজতে ল'ব পাৰিব কাৰণ কিয় আমাৰ নিজৰ মেনুফেক্সাৰিং হয় হ'লচেল হয় সেইকাৰণে প্ৰাইচবিলাক অতি ৰিজনেবল হয় এইখন মেখেলা হয় মেখেলাৰ লগত এইটো থাকিব ব্লাউজৰ পিছ ব্লাউজৰ পিছৰ হাতত এটা ডাঙৰকৈ পাৰি দিয়া হৈছে এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে টু থাউজেণ্ড ফিফটি ৰুপিজত দুহেজাৰ পঞ্চাছ টকাত এই কাপোৰযোৰ ল'ব পাৰিব এযোৰ এযোৰ চাব পাৰি এইযোৰ য়েল্ল' কালাৰত আছে হোৱাইট গুণাৰে কাম কৰা হৈছে এইখন চাদৰ থাকিব আৰু য়েল্ল' কালাৰ সূতাৰে চেল্ফ কালাৰ সূতাৰে কাম কৰা হৈছে চাদৰখন ৰেডি থাকিব দহি কৰা হৈছে চাদৰৰ ছাইড পাৰি লগোৱা হৈছে আৰু ইয়াৰ লগতে চাব পাৰে আপোনালোকে মেখেলাখন এইখন আহিব মেখেলা মেখেলাখনতো ঠিক তেনেদৰেই কাম কৰা হৈছে এইখন মেখেলা হয় আৰু মেখেলাৰ তলত আপোনাৰ ফলচটো লগোৱা হৈছে মেখেলাৰ তলত ফলচটো লগোৱা হৈছে চাব পাৰে আৰু ইয়াৰ লগত থাকিব আপোনাৰ ব্লাউজৰ পিচটো ব্লাউজৰ পিছৰ হাতত এটা পাৰি থাকিব আৰু গোটেই চাদৰ ব্লাউজৰ পিচটোত বুটা দিয়া হৈছে এইটো চাব পাৰে হেভিকৈ বুটা কৰা হৈছে এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে টু থাউজেণ্ড ফিফটি ৰুপিজত দুহেজাৰ পঞ্চাছ টকাত এই কাপোৰযোৰ ল'ব পাৰিব এইযোৰ এযোৰ চাব পাৰে এইযোৰ লেভেণ্ডাৰ কালাৰতে আছে গোটেই চাদৰখনতে বহুত ধুনীয়াকৈ কলকা ডিজাইনত বুটা দিয়া হৈছে এইখন চাদৰ থাকিব গোটেই চাদৰখনতে চাব পাৰে হেভিকৈ অঞ্চলটোত কাম কৰা হৈছে আৰু যদিহে আপোনালোকৰ কাপোৰবোৰ চাই ভাল পাই আছে আৰু পচন্দ হৈছে তেতিয়াহ'লে আপোনালোকে আমাৰ স্ক্ৰীণত দিয়া নাম্বাৰকেইটা কাপোৰযোৰৰ স্ক্ৰীণশ্বট লৈ হোৱাটছআপ কৰাব পাৰে আৰু বুক কৰিব পাৰে কিন্তু উইডাউট পে'মেণ্টত আমাৰ বুকিংটো কনফাৰ্ম নহয় পে'মেণ্ট কৰাৰ পাছতহে বুকিংটো কনফাৰ্ম হয় আৰু গুৱাহাটীৰ ভিতৰত আপোনালোকে চি অ'ডি কেছ অন ডেলিভাৰী ল'ব পাৰিব অসমৰ ভিতৰত শ্বিপিংটো ফ্ৰী হ'ব আৰু অসমৰ বাহিৰত শ্বিপিংটো এক্সট্ৰা আহিব আৰু আমাৰ স্ক্ৰীণত দিয়া নাম্বাৰকেইটা এবাৰ আপোনালোকক জনাই দিছোঁ এটা নম্বৰ হৈছে এইট ফ'ৰ জিৰ' থ্ৰী নাইন ছিক্স নাইন ছেভেন এইট টু আৰু এটা নম্বৰ হৈছে নাইন জিৰ' এইট ফাইভ জিৰ' ডাবল ছেভেন ফ'ৰ ফাইভ এইট আৰু এটা নাম্বাৰ হৈছে নাইন ওৱান জিৰ' ওৱান জিৰ' ছিক্স থ্ৰী এইট ছেভেন ফ'ৰ এই নাম্বাৰকেইটাত আপোনালোকে কাপোৰযোৰৰ এটা স্ক্ৰীণশ্বট ল'ব পাৰে আৰু পঠাব পাৰে আৰু কাপোৰযোৰ বুক কৰাব পাৰে এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে টু থাউজেণ্ড ফিফটি ৰুপিজত দুহেজাৰ পঞ্চাছ টকাত এই কাপোৰযোৰ ল'ব পাৰিব এইযোৰ এযোৰ চাব পাৰে এইযোৰ য়েল্ল' কালাৰত আছে হোৱাইট গুণাৰে কাম কৰা হৈছে আৰু একে ছেম কালাৰ য়েল্ল' কালাৰ সূতাৰে কাম কৰা হৈছে চেল্ফ কালাৰে বহুতেই ধুনীয়া কাপোৰযোৰ বহুত ব্ৰাইট হয় আৰু চাদৰৰ চাইট পাৰিখিনি লগোৱা হৈছে দহি কৰা হৈছে মেখেলাও কমপ্লিট চিলোৱা হৈছে আৰু এইকেইযোৰ কাপোৰ আমাৰ ৰেডি কৰাই হৈছে আৰু যদি আপোনালোকে ৰেডি কৰাব বিচাৰে যেনেকৈ চাদৰৰ চাইট পাৰি দহি মেখেলা এই সকলোখিনি কাম আমাৰ ইয়াতে কৰা হয় আৰু বিভিন্ন ধৰণৰ ডিজাইনৰ ব্লাউজ লেহেংগা কুৰ্তি সকলোবোৰ চিলোৱা হয় আপোনালোকে অনলাইন মেজাৰমেণ্ট দি বা দোকানত আহি মেজাৰমেণ্ট দি হ'লেও আমাক অৰ্ডাৰ দিব পাৰে আৰু এইটো নহয় যে আমাৰ দোকানৰ পৰা কিনা হ'লে আপোনাৰ আমি চিলাওঁ আপোনালোকে যদি বাহিৰৰ পৰাও কিনে তেতিয়াহ'লে আমাক অৰ্ডাৰ দিব পাৰে আৰু চিলোৱাব পাৰে এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে টু থাউজেণ্ড ফিফটি ৰুপিজত দুহেজাৰ পঞ্চাছ টকাত এই কাপোৰযোৰ ল'ব পাৰিব এইযোৰ এইযোৰ চাব পাৰে এইযোৰ মুগা কালাৰত আছে মেৰুণ কালাৰ সূতাৰে কাম কৰা হৈছে আৰু হোৱাইট গুণাৰে মীনা কৰা হৈছে এইখন চাদৰ হৈ মুগা কালাৰৰ হৈ কালাৰটো গোটেই ৰেডি কৰা হৈছে চাদৰখনৰ ছাইড পাৰি দহি কমপ্লিট বনোৱা হৈছে আৰু ইয়াৰ লগত থাকিব মেখেলাখন আৰু যদি কোনোবাই নিজৰ ব্যৱসায়ৰ বাবে ল'ব বিচাৰে তেতিয়াহ'লে আমাৰ স্ক্ৰীণত দিয়া নাম্বাৰকেইটাৰ লগত আমাক যোগাযোগ কৰিব পাৰে আৰু নিজৰ ব্যৱসায়ৰ বাবে হ'লচেলত ল'ব পাৰে এইখন মেখেলা হয় মেখেলাখনত শ্বলত এটা ফলচ লগোৱা হৈছে আৰু ইয়াৰ লগত থাকিব আপোনাৰ ব্লাউজৰ পিচটো গোটেই ব্লাউজৰ পিচটোত সৰু সৰুকৈ বুটা দিয়া হৈছে আৰু আপোনাৰ ব্লাউজৰ পিছৰ হাতৰ বাবে এটা পাৰি দিয়া হৈছে এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে টু থাউজেণ্ড ফিফটি ৰুপিজত দুহেজাৰ পঞ্চাছ টকাত এই কাপোৰযোৰ ল'ব পাৰিব এযোৰ এযোৰ চাব পাৰে এইযোৰ পিচ কালাৰত আছে বহুতেই ষ্টেণ্ডাৰ্ড কালাৰটো বহুত ধুনীয়া হোৱাইট গুণাৰে কাম কৰা হৈছে এইখন চাদৰ হৈ চাব পাৰে চাদৰখন গোটেই চাদৰখনতে আপোনাৰ বুটা কৰা হৈছে অকণমান ডাঙৰ ডাঙৰকৈ চাদৰৰ আঞ্চলটোত পাহাৰ ডিজাইনেৰে কাম কৰা হৈছে বুটা দিয়া হৈছে গোটেই চাদৰখনতে আপোনাৰ বুটা আছে আৰু দহি কৰাই আছে চাদৰৰ চাইডপাৰিখিনি লগোৱা আছে আৰু এইটো থাকিব আপোনাৰ মেখেলাখন মেখেলাখনতো ঠিক তেনেদৰেই কাম কৰা হৈছে ওপৰলৈকে আৰু মেখেলাৰ তলত এটা ফলচ লগোৱা হৈছে আৰু ইয়াৰ লগতে থাকিব আপোনাৰ ব্লাউজৰ পিচটো এইটো আহিব ব্লাউজৰ পিচ ব্লাউজৰ পিছৰ হাতত তেনেকৈ পাৰি এটা থাকিব এইটো পাৰি এটা আহিব আৰু এইটো ব্লাউজৰ পিচ হৈ গোটেই চা ব্লাউজৰ পিছটোতে সৰু সৰুকৈ বুটা দিয়া হৈছে এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে টু থাউজেণ্ড ফিফটি ৰুপিজৰ দুহেজাৰ পঞ্চাছ টকাত এই কাপোৰযোৰ ল'ব পাৰিব আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাব ধন্যবাদ